নমস্কাৰ বন্ধুসকল, মই আপোনালোকৰ ওচৰত লৈ আহিছোঁ আজি দিনটোৰ ৰাশিফল। আজি মঙলবাৰ, ফাগুন মাহৰ 16 তাৰিখ আৰু ইংৰাজী 1 ফেব্ৰুৱাৰী 2022 চন। আজি এক বিশেষ দিন হয়। আজি গোটেই ভাৰতবৰ্ষত লগতে গোটেই বিশ্ব ব্ৰহ্মাণ্ডত মহাদেৱৰ ভালকৈ পূজা অৰ্চনা কৰা হয়। আজি মহাশিৱৰাত্ৰি হয়। আজিৰ দিনটোত মহাদেৱৰ ভক্তগণে মহাদেৱক সুখী কৰিবৰ বাবে যিকোনো ধৰণে পূজা অৰ্চনা কৰে, যেনে উপবাস থাকে, একো নাখায় আৰু গোটেই দিনটো মহাদেৱৰ পূজা আৰু অৰ্চনা কৰি থাকে। গতিকে এতিয়া আমি আগবাঢ়ো আজিৰ দিনটোৰ ৰাশিফললৈ। আজি শুক্লপক্ষ চতুৰ্দশী হয়, 1428 ভাস্কৰাব্দ যুগ। আজিৰ দিনটোত সূৰ্য উদয় হ'ব পুৱা 6:22 আৰু সূৰ্যাস্ত হ'ব 5:31। এতিয়া আমি আগবাঢ়ো। দৈনিক ৰাশিফল ভিডিঅ'টো সম্পূৰ্ণ উপভোগ কৰিবলৈ নাপাহৰিব। লগতে উপভোগ কৰি ভাল লাগিলে লাইক, কমেণ্টছ আৰু বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যিহেতু আজি বিশেষ দিন মহাশিৱৰাত্ৰি, গতিকে কমেণ্টত ওম নমঃ শিৱায় অথবা বম বম ভোলে বুলি লিখিবলৈ নাপাহৰিব। এতিয়া আমি আগবাৰো ৰাশি অনুযায়ী ৰাশিফললৈ। তাৰ আগতে ক'ব বিচাৰোঁ, যদি আপুনি প্ৰথমবাৰৰ বাবে ৰাশিফল ভিডিঅ'টোক উপভোগ কৰি আছে, তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ আৰু লগতে থকা বেলটোক বজাবলৈ নাপাহৰিব। যদি আপুনি মহাদেৱৰ ভক্ত হয়, তেন্তে আপুনি নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু লগতে কমেণ্টো কৰিবলৈ নাপাহৰিব। এতিয়া আমি আগবাৰো ৰাশি অনুযায়ী ৰাশিফললৈ। ওম নমঃ শিৱায়, ওম নমঃ শিৱায়, ওম নমঃ শিৱায়। মেঘ ৰাশি, এই ৰাশিৰ জাতকসকলে সুখী দিনৰ বাবে মানসিক অশান্তিৰ পৰা আজিৰ দিনটোত বাচি থাকিব লাগিব। আজি কোনোবা বিপৰীত লিংগৰ সহায়ৰ জৰিয়তে আপোনালোকৰ ব্যৱসায় অথবা চাকৰিত আৰ্থিক লাভ হোৱাৰ বিশেষ সম্ভাৱনাও আছে। আজি আত্মীয়ৰ ঘৰত যাওঁতে কৰা সৰু যাত্ৰাই আপোনাৰ ব্যস্ত দিনযোৰাৰ মাজত আৰাম আৰু সন্তুষ্টি প্ৰদান কৰিব পাৰে। আপুনি নিজৰ ফালেদি সকলোতকৈ ভাল ব্যৱহাৰ কৰা উচিত, কাৰণ আপোনাৰ প্ৰিয়জনৰ মুড আজি অনিশ্চিত হ'ব পাৰে। কাম কাজ ভাল চলি থকাৰ বাবে আপুনি আজি প্ৰশংসাও লাভ কৰিব। আজি এনেকুৱা বস্তু সংগঠিত হ'ব যিবোৰৰ পিনে অতি সোনকালে গুৰুত্ব দিয়াৰ আৱশ্যকতা আছে। জীৱন লগৰীৰ অসুস্থতাৰ বাবে আজি আপুনি বহুত চিন্তিত হৈ থাকিব। সমাধান, মাছক দানা দিলে নিয়মিতভাৱে প্ৰেম সম্পৰ্ক অধিক মধুৰ হ'ব। এই ৰাশিৰ জাতকসকলৰ আজি স্বাস্থ্যৰ ফালেদি ভালে থাকিব, ধন সম্পত্তি খুবেই ভাল থাকিব আৰু পৰিয়ালৰ লগত তেখেতসকলৰ খুবেই ভাল থাকিব। প্ৰেম বিষয়ক লৈ তেখেতসকলে আজি ভাবিবলগীয়া হ'ব পাৰে। চাকৰিও তেখেতসকলৰ ভালেই হ'ব আৰু বৈবাহিক জীৱনত তেখেতসকলে ভালদৰে চোৱা চিতা কৰিব লাগিব আজিৰ দিনটোত। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 4 আৰু শুভ ৰং হৈছে সুমথিৰা। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ। বৃষ ৰাশি, এই ৰাশিৰ জাতকসকলৰ আজি খেলা ধূলাত অংশগ্ৰহণ কৰিব পাৰে, যি তেখেতসকলক সুস্থ কৰি ৰাখিব। আজি ব্যৱসায় শক্তিশালী কৰিবৰ বাবে কিবা ডাঙৰ পদক্ষেপ ল'ব পাৰে, যাৰ বাবে আপোনাক কোনোবা ঘনিষ্ঠই আৰ্থিক সহায়ো আগবঢ়াব। আপোনাৰ বন্ধুৰ জৰিয়তে আপুনি কিছুমান বিশেষ লোকৰ লগত পৰিচয় হ'ব পাৰে আজিৰ দিনটোত, যি আগলৈ গৈ আপোনাৰ বাবে লাভদায়ক বুলি প্ৰমাণিত হ'ব। আজি আপুনি ধুনীয়া ফুল দি নিজৰ প্ৰেমৰ প্ৰকাশ কৰিব পাৰে। যি কাম কৰিছে তাৰ চলি থাকোঁতে আপুনি আজি খ্যাতি লাভ কৰিব। আজি আপুনি প্ৰেমাস্পদৰ লগত সময় অতিবাহিত কৰিব পাৰিব আৰু তেখেতৰ সন্মুখত নিজৰ অনুভূতিবোৰ প্ৰকাশ কৰিব পাৰিব। আজি আপুনি অনুভৱ কৰিব যে আপোনাৰ বৈবাহিক জীৱন বহুত ধুনীয়া হয় বুলি। সমাধান, ভাটৌ চৰাইয়ে হালক পইচা দি মুকলি আকাশ কৰি দিলে পাৰিবাৰিক জীৱনত সুখ নামি আহিব। এই ৰাশিৰ জাতকসকলৰ আজি স্বাস্থ্যৰ ফালেদি প্ৰেম বিষয়ত আৰু বৈবাহিক জীৱনত বহুত ভাল দিন বুলি পৰিগণিত হ'ব আৰু তাৰ লগতে ধন সম্পত্তিত তেখেতসকলৰ ভালভাৱে যাব। পৰিয়ালৰ লগতো তেখেতসকলৰ আজিৰ দিনটো ঠিক ঠাকেই যাব আৰু চাকৰিৰ ফালেদিও ভালভাৱে যাব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 6 আৰু শুভ ৰং হৈছে সোণালী। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। মিথুন ৰাশি, এই ৰাশিৰ জাতকসকলে জানে যে তেখেতসকলৰ বাবে কি ভাল হয় আৰু কি নহয় বুলি। এইবাবে আজি শক্তিশালী আৰু স্পষ্টবাদী বনিবলৈ শিকিব লাগে আৰু সোনকালে নিৰ্ণয় লোৱাও এই ৰাশিৰ জাতকসকলে শিকিব লাগে। আজি কাৰো সহায় অবিহনে অৰ্থকতাত আপুনি সক্ষম হ'ব। আপুনি আজি প্ৰিয়জনৰ পৰা উপহাৰ পাব পাৰে, যাৰ ফলত আপোনাৰ দিন ৰোমাঞ্চকৰ অনুভৱ কৰিব আপুনি।
আজি ব্যৱসায়ত যিকোনো চল চাতুৰিৰ পৰা বাচি থাকিবলৈ হ'লে আপুনি চকু কাণ খুলি ৰাখিব লাগিব, অৰ্থাৎ আজি আপুনি খুবেই সাৱধানে থাকিব লাগিব। আজি আপুনি দিনযোৰা অভ্যস্তৰ পিছতো নিজৰ বাবে সময় উলিয়াব পাৰিব আৰু খালী সময়ত পৰিয়ালৰ লগত কথা বতৰাও পাতিব পাৰে। যদি আপুনি বৈবাহিক জীৱনত বহুত দীঘলীয়া সময়ৰ পৰা অসুখী হৈ আছে, তেন্তে আজিৰ দিনাখন আপোনাৰ অৱস্থা ভাল হোৱা যেন আপুনি অনুভৱ কৰিব পাৰে। সমাধান: কৰ্মজীৱনত উন্নতি আৰু সফলতা অৰ্জনৰ বাবে জ্যোতিৰ্লিংগৰ 12টা নাম পাঠ কৰিব লাগে। এই ৰাশিৰ জাতকসকলৰ স্বাস্থ্য, প্ৰেম বিষয়, ধন সম্পত্তি, পৰিয়াল আৰু বৈবাহিক জীৱনৰ ফালেদি খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। লগতে এই ৰাশিৰ জাতকসকলে চাকৰিৰ ফালেদি অলপ সমস্যাৰ সন্মুখীন হ'ব পাৰে। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 2 আৰু শুভ ৰং হৈছে ৰূপালী। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ। কৰ্কট ৰাশি: এই ৰাশিৰ জাতকসকলৰ আজি স্বাস্থ্যৰ ফালেদি ভাল থাকিব, যাৰ বাবে আপোনাৰ সফলতা আৰু সোনকালে হ'ব। এনেকুৱা প্ৰত্যেক বস্তুৰ পৰা আপুনি দূৰত থাকিব লাগে যাৰ ফলত আপোনাৰ শক্তিৰ অপচয় হয়। যিবোৰ লোকে টেক্সৰ আদায় সময়মতে নকৰে সিহঁত আজি কিবা ডাঙৰ সমস্যাৰ সন্মুখীনো হ'ব পাৰে। সেইবাবে আপোনাক উপদেশ দিয়া হ'ল যে টেক্সৰ আদায় সময়মতে কৰিব লাগে বুলি। মনোৰঞ্জনৰ লগত জড়িত গতিবিধিসমূহ সময় অতিবাহিত কৰিলে আনন্দ লাভ কৰিব, যদিহে গোটেই পৰিয়ালৰ সদস্যসমূহ তাত আপোনাৰ লগত অংশগ্ৰহণ কৰে। আপোনাৰ সফলতাৰ পৰা আপুনি শিক্ষা লোৱা উচিত, কাৰণ আজি আপোনাৰ মনৰ কথা প্ৰকাশ কৰিলে আপুনি লোকচানো হ'ব পাৰে। আপোনাৰ জীৱন সংগী আজি ওচৰ চুবুৰীয়াৰ পৰা শুনা এটা সৰু কথাক তিলৰ পৰা তাল কৰিব পাৰে, গতিকে আজিৰ দিনটো আপুনি ভাবি চিন্তি থাকিব লাগিব। সমাধান: চাফাই কৰ্মীক আৰ্থিকভাৱে সহায় কৰিলে প্ৰেম জীৱন অধিক সফল হ'ব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 8 আৰু শুভ ৰং হৈছে কেশৰী। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। সিংহ ৰাশি: যিকোনো ডাঙৰ যোজনা অথবা বিচাৰে আপোনাৰ মন আকৰ্ষিত কৰিব পাৰে আজিৰ দিনটোত। যিকোনো ধৰণৰ বিনিয়োগ কৰাৰ আগত সেই ব্যক্তিৰ বিষয়ে ভালকৈ সোধপোছ কৰি লোৱা ভাল হ'ব আজিৰ দিনটোত। আপোনাৰ পৰিয়ালক পৰ্যাপ্ত সময় প্ৰদান কৰিব, সিহঁতক অনুভৱ কৰাওক যে আপুনি সঁচাকৈ মৰম কৰে সিহঁতক বুলি। সিহঁতৰ লগত অধিক সময় অতিবাহিত কৰিলে আৰু অভিযোগ তথা অভিমান কৰিব আপুনি সুযোগ নিদিব তেখেতসকলক। বিনা কাৰণৰ সন্দেহ সম্বন্ধ বেয়া কৰাত অৰিহণা যোগায়। আৰু আজি আপোনাৰ প্ৰেমাস্পদৰ ওপৰত সন্দেহ কৰিব নালাগে বিনা কাৰণত। যদি কিবা কথালৈ আপোনাৰ মনত তেখেতক লৈ সংশয় হৈছে, তেন্তে তেখেতৰ লগত বহি এই কথা সমাধান কৰিব চেষ্টা কৰিব। কিবা এটা নতুন চিন্তা আপোনাৰ বাবে লাভজনক বুলি প্ৰমাণিত হ'ব আজিৰ দিনটোত। সমাধান: হনুমান মন্দিৰত কাঠ বাদাম দান কৰিব আৰু তাৰ আধা ভাগ ঘৰলৈ আনি আপোনাৰ লোকাৰৰ ভিতৰত থৈ দিয়ক। এনে কৰিলে আপোনাৰ আৰ্থিক জীৱনত অধিক উন্নতি দেখা যাব। এই ৰাশিৰ জাতকসকলৰ আজি স্বাস্থ্যৰ ফালেদি চাবলগীয়া দিন। ধন সম্পত্তিও তেখেতসকলৰ বাবে আজি চাবলগীয়া দিন। পৰিয়ালৰ লগত তেখেতসকলৰ ভাল দিন যাব আজিৰ দিনটো, আৰু লগতে চাকৰিটো তেখেতসকলৰ ভাল দিন যাব। প্ৰেম বিষয় আৰু বৈবাহিক জীৱনত তেখেতসকলে আজি ভাবি চিন্তি থাকিব লগা হ'ব পাৰে। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 2 আৰু শুভ ৰং হৈছে হালধীয়া। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। কন্যা ৰাশি: এই ৰাশিৰ জাতকসকলে আজি খেলা ধূলাত অংশগ্ৰহণ কৰিব পাৰে, যি তেখেতসকলক সুস্থ কৰি ৰাখিব। ধাৰত পইচা বিচৰা মানুহক আপুনি যিমান পাৰে গুৰুত্ব প্ৰদান নকৰিব। হঠাতে প্ৰাপ্ত হোৱা কোনো ভাল খবৰে আজি আপোনাৰ উৎসাহ বঢ়াই তুলিব। পৰিয়ালৰ সদস্যসমূহৰ লগত ইয়াক ভাগ বতৰা কৰিলে আপুনি উৎফুল্লিত হৈ পৰিব আজিৰ দিনটোত। অনাকাংক্ষিতভাৱে হোৱা ৰোমান্টিক সাক্ষাৎকাৰে আপোনাক দদুল্যমান অৱস্থাত পেলাব পাৰে। আপোনাৰ তাত বহুত কিবা কিবি আহৰণ কৰাৰ ক্ষমতা আছে, এইবাবে আপোনাৰ বাটত অহা সকলো সুযোগৰ আপুনি আজি ভালকৈ ব্যৱহাৰ কৰিব লাগে। আজি ৰাতি জীৱনসংগীৰ লগত কটোৱা সময়খিনি আপোনাৰ অনুভৱ হ'ব যে আপুনি তেখেতক আৰু সময় দিয়া উচিত বুলি। সমাধান: আৰ্থিক অৱস্থাৰ উন্নয়নৰ বাবে বেলেগৰ প্ৰতি ঈৰ্ষা অথবা হিংসা ত্যাগ কৰিব। এই ৰাশিৰ জাতকসকলৰ আজি স্বাস্থ্যৰ ফালেদি খুবেই ভাল দিন, লগতে চাকৰিৰ ফালেদিও আজি খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। পৰিয়ালৰ লগত তেখেতসকলৰ ভালভাৱে দিনটো পাৰ হ'ব। প্ৰেম বিষয় আৰু বৈবাহিক জীৱনতো তেখেতসকলৰ ভালভাৱে যাব, কিন্তু
ধন সম্পত্তি আহৰণত আজি অকণ ভাবি চিন্তি থাকিবলগীয়া হ'ব পাৰে। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 8 আৰু শুভ ৰং হৈছে সেউজীয়া। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। ৰাশি এই ৰাশিৰ জাতকসকলে ধাৰ্মিক ভাৱনাবোৰৰ কাৰণে যিকোনো তীৰ্থস্থানলৈ যাত্ৰা কৰিব পাৰে আৰু কোনোবা সাধুৰ পৰা দৈৱিক জ্ঞান আহৰণ কৰিব পাৰে। আজিৰ দিনটোত আপুনি আৰ্থিক সমস্যাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। আপুনি প্ৰয়োজনতকৈ অধিক খৰচ কৰাৰ পৰা অথবা আপোনাৰ পইচাৰ বেগ হেৰুৱাৰ আজি বিশেষ সম্ভাৱনাও আছে। এনেকুৱা বিষয়ত সাৱধানতাৰ অলপ 19-20 আপোনাৰ ক্ষতি কৰিব পাৰে। প্ৰেম ঈশ্বৰক উপাসনা কৰাৰ দৰে পবিত্ৰ হয়। এই প্ৰেমে আপোনাক অৰ্থ তথা আধ্যাত্মিকতাৰ দিশত লৈ যাব পাৰে। ঘৰুৱা সহায়কাৰীয়ে আৰু সহকৰ্মীৰ লগত হোৱা সমস্যাক আপুনি আজি নাকচ কৰিব নোৱাৰিব। যোৱাকেইদিন ধৰি এই ৰাশিৰ কিছুমান জাতকসকলে জীৱনটো বহুত জটিল অৱস্থা পাৰ কৰি আছে, কিন্তু আজি তেখেতসকলে অলপ সহজ অনুভৱ কৰিব। সমাধান: আৰ্থিক স্থিতি ভাল কৰিবৰ বাবে তামৰ পাত্ৰত পানীৰ পান কৰি। এই ৰাশিৰ জাতকসকলৰ শুভ সংজ্ঞা হৈছে 9 আৰু শুভ ৰং হৈছে মাখন। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। বৃশ্চিক ৰাশি আজি পৰিয়ালত চিকিৎসাৰ খৰচ বাঢ়ি যোৱাটোক আপুনি নেদেখাৰ ভাও জুৰিব নোৱাৰে। এনে ভাও জুৰিলে আপোনাৰ পৰিয়ালৰ সদস্যসমূহে আপোনাক বেয়া পাব পাৰে। নিজৰ বাবে পইচা জমা কৰাৰ দীৰ্ঘদিনীয়া সপোন আপোনাৰ পূৰণ হ'ব, লগতে উচিত মূল্যৰ ধনো জমা হ'ব। আপোনাৰ ঘৰৰ মানুহ আপোনাৰ চেষ্টা আৰু সমৰ্পণক বহুত প্ৰশংসা কৰিব। ৰোমান্টিক সাক্ষাৎকাৰ আপোনাক অধিক সুখ প্ৰদান কৰিব আজিৰ দিনটোত। সাহসিকতাৰে ভৰা পদক্ষেপ আৰু নিৰ্ণয়ে আপোনাক অনুকূল পুৰস্কাৰ দিব। যদি আপুনি ভাবে যে বন্ধুৰ লগত প্ৰয়োজনতকৈ অধিক সময় অতিবাহিত কৰা আপোনাৰ বাবে ভাল, তেন্তে আপুনি ভুল। এইবোৰে আপোনাক আহিব লগা সময়ত বিপদত পেলাব পাৰে। আজিৰ দিনটো আপোনাৰ আৰু জীৱনসংগীৰ মাজত আত্মীয়তাপূৰ্ণ কথা কোৱাৰ বাবে সঠিক সময়। সমাধান: সৰিয়হৰ তেলত নিজৰ চেহেৰা চাই দান কৰিলে স্বাস্থ্যৰ পক্ষে খুবেই ভাল হ'ব। এই ৰাশিৰ জাতকসকলৰ ধন সম্পত্তি, পৰিয়াল, প্ৰেম বিষয়, চাকৰি আৰু বৈবাহিক জীৱনৰ ফালেদি আজিৰ দিনটো খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। লগতে এই ৰাশিৰ জাতকসকলে আজি স্বাস্থ্যৰ ফালেদি সমস্যাৰ সন্মুখীন হ'ব পাৰে। আজিৰ দিনটো আপুনি স্বাস্থ্যৰ ফালেদি চাব গ'লে সাৱধানে থাকিব লাগিব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 7 আৰু শুভ ৰং হৈছে বগা। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। ৰাশি এই ৰাশিৰ জাতকসকলে ভাল জীৱনৰ বাবে নিজৰ স্বাস্থ্য আৰু ব্যক্তিত্বত সুধৰণি অনাৰ চেষ্টা কৰিব লাগে। যদি আপুনি নিজৰ আয়াত বৃদ্ধিৰ বাবে নতুন উৎস বিচাৰি আছে, তেন্তে সুৰক্ষিত আৰ্থিক পৰিযোজনাসমূহত নিৱেশ অথবা বিনিয়োগ কৰিব লাগে আৰু বিনিয়োগ কৰাৰ আগত বিশেষজ্ঞৰ পৰামৰ্শ লৈ পেলাই কৰিব লাগে। আপোনাৰ ভৰপূৰ ঊৰ্জা, শক্তি আৰু উৎসাহে আপোনাৰ জীৱনত ধনাত্মক পৰিণাম আনিব আৰু ঘৰুৱা হতাশা দূৰ কৰিব পাৰে। আপোনাৰ প্ৰিয়জনে আজি বহুত বিৰক্তিত অনুভৱ কৰিব, যি আপোনাৰ মগজুত অধিক চাপ প্ৰয়োগ কৰিব। ঘৰৰ সদস্য এজনে আপোনাৰ লগত সময় অতিবাহিত কৰিব জেদ কৰিব পাৰে, সেইবাবে আপোনাৰ অলপ সময় অপচয়ো হ'ব পাৰে। দীঘলীয়া সময়ৰ পৰা চলি থকা কাম কাজৰ হেঁচাই আপোনাৰ বৈবাহিক জীৱনত জটিলতাৰ সৃষ্টি কৰিব পাৰে, কিন্তু আজি সকলো জটিলতা তথা সমস্যা দূৰ হৈ যাব আৰু আপুনি আৰু আপোনাৰ জীৱনসংগীয়ে দুয়ো একেলগে ভাল সময় অতিবাহিত কৰিব পাৰিব। সমাধান: ঘৰত হালধীয়া ৰঙৰ ফুল দুয়োটাৰ প্ৰতিপালন কৰিলে প্ৰেম জীৱনত বহুত সুখকৰ হ'ব। এই ৰাশিৰ জাতকসকলৰ আজি স্বাস্থ্য, ধন সম্পত্তি, প্ৰেম বিষয় ফালেদি বহুত ভাল দিন হয়। চাকৰি আৰু পৰিয়ালৰ ফালেদি বহুত ভাল দিন হ'ব আৰু বহুত ভালভাৱে দিনটো পৰিগণিত হ'ব। বৈবাহিক জীৱনৰ ফালে তেখেতৰ আজি চাবলগীয়া দিন হয়, অলপ সমস্যাৰ সন্মুখীন হ'ব পাৰে তেখেতে, গতিকে আজিৰ দিনটো আপুনি ভালভাৱে থাকিব লাগিব। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 3 আৰু শুভ ৰং হৈছে কেশৰী আৰু হালধীয়া। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমঃ শিৱায় বুলি ক'বলৈ নাপাহৰিব। ওম নমঃ শিৱায়। মকৰ ৰাশি এই ৰাশিৰ জাতকসকলে কিছু সৃজনাত্মক কাম কৰিবৰ বাবে অফিচৰ পৰা আজি সোনকালে ওলাব যত্ন কৰিব লাগে। যদি আজি আপুনি অলপ জানি বুজি কাম কৰে, তেন্তে আজি আপোনাৰ অৰ্থ লাভৰ বিশেষ সম্ভাৱনাও আছে। বিবাহ উপযুক্ত যুৱকৰ বিবাহ সম্বন্ধ ঠিক হ'ব পাৰে আজিৰ দিনটোত। ৰোমাঞ্চে আপোনাৰ হৃদয় আজি অধিকাৰ কৰি ৰাখিব। ছেমিনাৰ আৰু লেকচাৰসমূহ অংশগ্ৰহণ কৰি আজি আপুনি কিছুমান নতুন চিন্তাধাৰা লাভ কৰিব পাৰে।
এই ৰাশিৰ জাতকসকলে আজি ভাই ভনীৰ লগত ঘৰ চিনেমা অথবা খেল চাব পাৰে। এনে কৰিলে আপোনালোকৰ মাজত মৰম বাঢ়িব। আপুনি এই কথা জানেনে আপোনাৰ জীৱন লগৰী আপোনাৰ বাবে এক দেৱদূতৰ দৰে। তেখেতক আজি আপুনি গুৰুত্ব প্ৰদান কৰিব আৰু এই কথাটো আপুনি সময়ৰ সোঁতত গম পাই যাব। সমাধান, ভাল স্বাস্থ্যৰ অধিকাৰী হ'বলৈ গছ গছনিৰ পাত আৰু অংকুৰ নিছিঙিব, কাৰণ গছ গ্ৰহ বৃহস্পতি ব্ৰহ্মাৰ ৰূপ হয়। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 2 আৰু শুভ ৰং হৈছে মটীয়া। ভিডিঅ'টোক উপভোগ কৰি থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ। ভিডিঅ'টো ভাল লাগিলে ওম নমে শিৱাই বুলি ক'বলৈ নাপাহৰিব। এই ৰাশিৰ জাতকসকলে আজি মা দেউতাক অৱহেলা কৰিব নোৱাৰে। যদি তেখেতসকলে মা দেউতাক অৱহেলা কৰে তেন্তে তেখেতসকলৰ ভৱিষ্যতৰ সম্ভাৱনা শেষ হৈ যাব পাৰে, কাৰণ মা দেউতাৰ কথা যোনে নুশুনে তেখেতৰ কেতিয়াও ভাল নহয়, আনকি বেয়াই হয়। ভাল সময় বহুত বেছিদিনলৈকে নাথাকে। মানুহৰ কৰ্মধ্বনি তৰংগৰ নিচিনা হয়, লগত মিলি এক সংগীতৰ তৈয়াৰ কৰে যি নিজৰ মাজত ঘৰখন কৰি সংগীত সৃষ্টি হয়। আমি যি ৰোওঁ সেইটোৱে পাওঁ, আমি যি যেনে কৰ্ম কৰোঁ তেনে আমি ফল পাওঁ। আপোনাৰ অস্থাৱৰ সম্পত্তি আজি কোনোবাই চুৰি কৰিব পাৰে, সেইবাবে যিমান পাৰে এই বিষয়ত গুৰুত্ব প্ৰদান কৰিব। আজিৰ দিনাখন আপুনি এক প্ৰাকৃতিক মনোমোহা দৃশ্য চাই অভিভূত অনুভৱ কৰিব পাৰে। এইটো কথা নাছে যে মহিলা শুক্ৰ আৰু পুৰুষ মংগল গ্ৰহৰ বাসিন্দা, কিন্তু আজিৰ দিনা বিবাহিত শুক্ৰ আৰু মংগল পৰস্পৰে পৰস্পৰৰ লগত সংযুক্ত হৈ যাব। আজি বিদেশত থকা কোনোবা ব্যক্তিৰ পৰা আপুনি বেয়া খবৰ পাব পাৰে। সমাধান, তামৰ মুদ্ৰা অথবা টুকুৰা পকেটত ৰাখিলে স্বাস্থ্য ভালে থাকিব। এই ৰাশিৰ জাতকসকলৰ আজি প্ৰেম বিষয় আৰু বৈবাহিক জীৱনৰ ফালেদি খুবেই ভাল দিন বুলি পৰিগণিত হ'ব। লগতে স্বাস্থ্য, ধন সম্পত্তি, পৰিয়াল আৰু চাকৰিৰ ফালেদি আজিৰ দিনটো ভালভাৱে পাৰ নহ'ব, ভালভাৱে নাযাব। গতিকে যিমান পাৰে স্বাস্থ্য, ধন সম্পত্তি, পৰিয়াল আৰু চাকৰিৰ ফালেদি ৰাখি এই ৰাশিৰ জাতকসকলে তেখেতসকলৰ স্বাস্থ্যসন্মত ৰাখিবৰ বাবে আজি উচ্চ কেলৰিযুক্ত খাদ্যৰ পৰা নিজকে দূৰত ৰাখিব লাগিব। চাকৰি কৰি থকা লোকসকলৰ আজি অৰ্থৰ আৱশ্যকতা আহি পৰিব পাৰে, কিন্তু বেহিচাবি স্বভাৱৰ বাবে আজি সিহঁতৰ তাত পৰ্যাপ্ত ধন নাথাকিবও পাৰে। হঠাৎ প্ৰাপ্ত হোৱা কোনো ভাল খবৰে আপোনাৰ উৎসাহ বঢ়াই তুলিব। পৰিয়ালৰ সদস্যসমূহৰ লগত ইয়াক ভাগ বতৰা কৰিলে আপুনি উৎফুল্লিত হৈ পৰিব। আজি ৰোমাঞ্চৰ বতৰ হয়, কিন্তু নিজৰ ভাৱনাসমূহক নিয়ন্ত্ৰণ ৰাখিব, নহ'লে সম্বন্ধত ফাট মেলিব পাৰে। আপোনাৰ কথা বতৰাত মৌলিকতা ৰাখক, কাৰণ যিকোনো ধৰণৰ কৃত্ৰিমতাই আপোনাক একো লাভান্বিত কৰিব নোৱাৰে। বৈবাহিক জীৱনত কিছু দায় দুখ থাকি যায়, আজি আপুনি এইবোৰৰ সন্মুখীন হ'ব পাৰে। সমাধান, আপোনাৰ উপাৰ্জন বঢ়াবৰ বাবে কাউৰীক ৰুটি অথবা পাওৰুটি খুৱাব। এই ৰাশিৰ জাতকসকলৰ আজি পৰিয়ালৰ ফালেদি ভাল দিন পাৰ হ'ব। লগতে স্বাস্থ্য, ধন সম্পত্তি, প্ৰেম বিষয়, চাকৰি আৰু বৈবাহিক জীৱনত তেখেতসকলে আজি ভাবিবলগীয়া দিন হ'ব পাৰে। তেখেতসকলৰ বাবে আজি এই 5টা বিষয়ত বিশেষভাৱে ভাবিব লাগিব পাৰে। এই ৰাশিৰ জাতকসকলৰ শুভ সংখ্যা হৈছে 2 আৰু শুভ ৰং হৈছে সেউজীয়া। ভিডিঅ'টো সম্পূৰ্ণ উপভোগ কৰাৰ বাবে বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ। সময় এতিয়া বিদায় লোৱাৰ। আশা কৰোঁ আপুনি আৰু আপোনাৰ পৰিয়ালৰ লোক ভালে আৰু কুশলে আছে বুলি। এতিয়া ধন্যবাদ জ্ঞাপন কৰি ওম নমঃ শিৱায়, ওম নমঃ শিৱায়, ওম।